প্লাষ্টিকৰ এটা নলীৰ পৰা আমি বাহি বনাবলৈ লৈছো ইয়াৰ কাৰণে আমাক এটা প্লাষ্টিকৰ নলী লাগিব এখন কেচি আমি প্লাষ্টিকৰ নলীটো এনেকৈ এটা অংশ কাটি অতৰাই লম কাটি লোৱাৰ পাছত প্লাষ্টিকৰ নলীটোৰ সন্মুখৰ অংশ চেপেটা কৰি লৈ তাক আমি ত্ৰিকোণীয়ভাৱে কাটিম এনেধৰণে কাটি লোৱাৰ পাছত আমি ইয়াক এনেধৰণে বজাব পাৰিম এইটো আমি বজাব পৰা হৈছোঁ আমি প্লাষ্টিকৰ পাইপটোত মাজত দুটা ফুটা কৰি লৈ আমি বাঁহীটোৰ নিচিনাকৈ আমি ইয়াক বজাব পাৰোঁ বিভিন্ন ধৰণৰ শব্দ ইয়াৰ পৰা উৎপন্ন কৰিব পৰা যায় আমি এনেধৰণে দুটা ধুনীয়া ফুটা বনাই লৈছোঁ বিন্ধা দুটাৰ জৰিয়তে বায়ু ওলাব সোমাব পৰা কৰিব পৰা যাব এইটো এটা বাঁহীৰ নিচিনাই হৈছে পাইপডালৰ দৈৰ্ঘ্য কমি আহিলে শব্দৰ মানদণ্ড বাঢ়ি যায়